নমস্কাৰ, মই দেৱেজ বৰাই আজি আপোনালোকক এটা ৱেবছাইটৰ বিষয়ে ক'ম। তো গুগলত আমি চাৰ্চ কৰিম প্ৰয়োজন পি আৰ অ' ৱাই ইউ জে এ এন প্ৰয়োজন। ঠিক আছে, এইটো প্ৰয়োজন প্ৰয়োজন মাৰ্কেট এট ইউৰ ড'ৰষ্টেপ ষ্টেপ প্ৰয়োজন এনেকুৱা এটা ৱেবছাইট হয় তো য'ত আপোনালোকে বস্তু কিনিব পাৰিব গ্ৰচাৰী আৰু বিকিবও পাৰিব গ্ৰচাৰী বস্তু। কাষ্টমাৰসকলৰ কাৰণেও ভাল হ'ব আৰু যিসকল চেলাৰ তেওঁলোকসকলেও ভাল হ'ব। ঠিক আছে, আমাক ইয়াত অফাৰ কিবা এলাও কৰিছে প্ৰয়োজনৰ ফালৰ পৰা, আমি ইয়াত এলাও কৰিছোঁ। গুগল প্লে ষ্টোৰ পৰা আমাক ডাউনলোড কৰি দিছে, এতিয়া আমাৰ নকৰোঁ। তো পাছৱৰ্ড কৰিম, এইটো ক্লজ কৰি লৈছোঁ। অ'কে, তো এইটো হৈছে প্ৰয়োজনৰ ৱেবছাইটটো। প্ৰয়োজন এইটো আমাৰ অসমৰ ৱেবছাইট হয়। তো এই ৱেবছাইটটোত আপোনালোকে যিটো এপ আছে, এই ৱেবছাইটটোৰ পৰা অৱশ্যে আপোনালোকে মাৰ্কেট কৰিব নোৱাৰে। ইয়াৰ পৰা আপোনালোকে জাষ্ট ৱেবছাইটটোৰ বিষয়ে ইনফৰ্মেশ্যনহে ল'ব পাৰিব। আপোনালোকে গুগল প্লে ষ্টোৰত প্ৰয়োজনীয় যিটো এপ হয় সেই এপটো পাই যাব আপোনালোকে। তাত প্লে ষ্টোৰ পৰা ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰি সেই এপটো চাইন আপ কৰি আপোনালোকে যিকোনো ধৰণৰ প্ৰডাক্ট পাৰ্চেছ কৰিব পাৰিব গ্ৰচাৰী। তো এই এপটো ইউজ কৰিবলৈ যথেষ্ট সহজ হয়। তো অপাৰেশ্যন কনচেপ্টখিনিও ভাল হয় আৰু ফ্লেক্সিবল হয় যথেষ্ট। আৰু ইয়াৰ যিটো প্লেটফৰ্ম হয় এপটোৰ, তো এইটো এটা এণ্ড্ৰইড প্লেটফৰ্ম হয় আৰু ইয়াত কিছুমান ভাল ফিচাৰ্ছ আছে। তো পাৰ্চনেল এটেনশ্যন আছে, তো ফাষ্ট আৰু চিম্পল হয়, যথেষ্ট ফাষ্ট হয়, ইজি পাৰ্চেছ, যিকোনো বস্তু আপুনি খুব সহজতে কিনিব পাৰে। তো অনলাইন ছাপোৰ্টো আছে, সেইটো ভাল কথা। এপ্লিকেশ্যন প্ৰিভিউ দেখাইছে, তো দেখিবলৈ কেনেকুৱা হ'ব। আপোনালোকে কিবা যদি ফিডবেক থাকে তো ইয়াত মেছেজ দিব পাৰিব আৰু যদি কণ্টেক্ট কৰে তো ইয়াত আপোনাৰ ডিটেইল লিখা আছে, আপোনালোকে ডিটেইলটোত কণ্টেক্ট কৰিব পাৰিব। আৰু যিসকলে এজ এ চেলাৰ হিচাপে এই এপটোৰ লগত জড়িত হ'ব বিচাৰে প্ৰয়োজনৰ লগত, তো পাৰ্টনাৰ চুইচাৰ্ছ এই বটনটো ক্লিক কৰি দিব। তো ইয়াত এখন ফৰ্ম আছে, ফৰ্মখন ভৰাই দিব। ফাৰ্ষ্ট নেম, লাষ্ট নেম, ফোন নম্বৰ, ইমেইল, টাউন, চিটি আৰু তাৰপৰা লোকেশ্যন মেপ দি দিব। তো সেই হিচাপত আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰিব, ইফালৰ পৰা আপোনালোকক কণ্টেক্ট কৰা হ'ব। তো ইয়াকে কৈ আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।